নমস্কাৰ, মই মুগা মেজাংগুৰি পৰিয়ালৰ সকলো সদস্যৰ ফালৰ পৰা স্বাগতম জনাই আজি ইভিনিং লাইভটো আৰম্ভ কৰিছোঁ। আপোনালোকে নটিফিকেশ্যন পালে কাইণ্ডলি লাইভটো চাব আৰু কিবা থাকিলে হোৱাটছআপ কৰিব। আমাৰ দোকানখন বোকাখাটত আছে, নামটো মুগা মেজাংগুৰি, ইয়ালৈ আপোনালোকে আহিব পাৰিব আৰু ইয়াতে আপোনালোকে নিজে চাইও কাপোৰ ল'ব পাৰিব। এতিয়া মই কাপোৰ, এতিয়া যিহেতু বিহু, সেই গতিকে মই মুগাৰ ৰিহা এখনকে দেখুৱাওঁ। এখন পিয়ৰ মুগাৰ ৰিহা হয়, চাদৰ নহয়, কিন্তু এখন ৰিহা হয়। চাব, এখন কেচটো এইটো ৰঙা আৰু কিনাৰত সদায় এইটো চকলেটে থাকে। এইটো এখন ৰিহা হয়, এখন কিন্তু চাদৰ নহয়, পিয়ৰ মুগাৰ ৰিহা হয়। এইখন চাব এনেকুৱা ধৰণৰ হ'ব আৰু এইখনত কিন্তু 7000 হ'ব। ল'লে স্ক্ৰীনশ্বট মাৰি 9394579300 নাম্বাৰত কণ্টেক্ট কৰিলে ল'ব পাৰিব মুগাৰ ৰিহা হয়। এখন মুগাৰ চাদৰ হয়, পিয়ৰ মুগাৰ ছিংগুল চাদৰ, এখন চকলেটত আছে। এইটো চাব, কেচটো এই ধৰণৰ হ'ব আৰু কিনাৰত এনেকৈ কৰা আছে চকলেটত। এইটো চাব এনেকুৱা ধৰণৰ, এখন পিয়ৰ মুগা হয় আৰু এইটো এনেকুৱা হ'ব। কেচটো ইয়াৰ খালি কিনাৰটো আপোনালোকে বৰ বেছি ডাৰ্ক নহয়, চকলেটটো এনেকুৱা 7000 হ'ব। ল'লে স্ক্ৰীনশ্বট মাৰি 9394579300 নাম্বাৰত কণ্টেক্ট কৰিলেই ল'ব পাৰিব। এইখনো মুগা হয়, এখন মুগা হয়, এখন চাব এখন প্লেইন হয়। বহুত এনেকৈ প্লেইনখন ভাল পায়, যিকোনো মেখেলাৰ লগত সুন্দৰকৈ ল'বলৈ প্লেইন হয়। ইয়াত কিন্তু একো নাই, এখন ছিংগুল চাদৰ এখন, আৰু এনেকুৱা আপোনালোকে মেখেলাও পাব, প্লেইন মেখেলা এখন চাদৰ, এইখনত 7000 হ'ব। এনেকুৱা প্লেইন যদি মেখেলা লাগে আপোনালোকে মুগাৰ চিম্পুল মেখেলাও পাব আৰু ফুল থকা মেখেলাও আপোনালোকে পাব। মুগ ফুল থকা মেখেলা লাগিলেও পাই যাব, ৰঙা আৰু চকলেটত তেনেকৈ আপোনালোকে মেখেলা পাই যাব। ল'লে তেতিয়া স্ক্ৰীনশ্বট মাৰি 9394579300 নাম্বাৰত কণ্টেক্ট কৰিলে ল'ব পাৰিব। এইখনো মুগাৰ ছিংগুল চাদৰ হয়, এইটো চাব কেচৰ ওপৰত ফুল আছে, এনেকুৱা ধৰণৰ হ'ব, এনেকুৱা ধৰণৰ হ'ব এই চাদৰখনো। এখন চাব মুগা হয়, 7000 হ'ব। গাত কিন্তু ভিতৰত একোৱেই নাই, অকল এইটো আচলটো। ল'লে স্ক্ৰীনশ্বট মাৰি 9394579300 নাম্বাৰত কণ্টেক্ট কৰিলে ক'ব পাৰিব। এইখন টচ আৰু মুগা হয়, এইখন 50-50 ছিংগুল চাদৰ, পিন্ধিলে কিন্তু মুগা যেনেই লাগিব। এইটো হ'ব এনেকুৱা আৰু এইখন এনেকুৱা, এনেকুৱা চকলেটত আছে এনেকুৱা, এইখনত 5000 হ'ব। ল'লে স্ক্ৰীনশ্বট মাৰি কণ্টেক্ট কৰিলেই হ'ল মুগাৰ ছিংগুল চাদৰ। এখন টচৰ চাদৰ হয় চকলেটত আৰু ডিজাইনটো এইটো, এখন চাব এনেকুৱা ধৰণৰ হ'ব, গাত গোটেই গাতে কৰা আছে। এখন কিন্তু 3000 হ'ব, এখন টচ হয়। ইয়াৰ এখন ৰেডত আছে, ৰেডত এখন ফুল থকা, এখন চাব এখন এনেকুৱা হ'ব আৰু এইটো আচল, আচলটো এইটো আৰু এইটো এনেকুৱা ধৰণৰ, এখন 3000 হ'ব। এখন টচৰ ছিংগুল চাদৰ। ল'লে স্ক্ৰীনশ্বট মাৰি 9394579300
00 নাম্বারত কন্টেক্ট করলে লব পাৰিব। এইখনো টসর সিঙ্গল চাদর এনেকা ধরনের হব। আর এই চাব এখন কিন্তু রেডত হয়, গাতে এনেকে সুন্দরকে বুটা হয়। এখন চাব 3000 হব এইখন। এখনো টসর সিঙ্গল চাদর আসল তো এই করা ডিজাইনটি সরু সরকে বুটার নিচি করা আছে। 3000 হব এখন। এখনো টসর সিঙ্গল চাদর এখন চাও, এখন এনেকা হব। আর এই আসল তো এই এখন চাব এনে 3000 হব এখন। ললে স্ক্রিনশট মারি 9394579300 নাম্বারত কন্টেক্ট করলে লব পাৰিব। এখনো এখন টসর সিঙ্গল চাদর এখন চাব এনে ব্লু আর রেডর কাম করা আছে। এখনো ধুনিয়া এখন সিঙ্গল চাদর টস হয় পিওর টস এখন 3000। এখন ব্লুট আছে, এখন ব্লুট আছে চাব টসর সিঙ্গল এনেকা চাদরবর আসলে বিহুত ললে বহুত ধুনিয়া লাগে। সেই গতিকে মানে আজ চাদরে বহুত দেখাম বলে ভাবিছো। চাদরে যদি লয় লব পাৰিব, গোটেখানি চাদর ধুনিয়া হয়, যিকোনো মেখেলার লগতে পিন্ধক ধুনিয়া লাগিব। এখন চাও 3000 হব পিওর টস হয়। এক্সট্রা মেখেলা হব নাকি? এক্সট্রা মেখেলা তো নহব, মাল্টি কালার বুটা থাকা রেড পারি নুনি চাদর দেখাওছো। পারি নথকা টস, পারি নথকা টসর চাদর নাই পাব আপনাদের কেইদিনমানের পাছত। এখন চাদরও বই আছে হালত, আপনাদের কেইদিনমানের পিছত পাব তেনকা চাদর। এখনো লব পারে, এখনো টসর ধুনিয়া। এখন চাব এখনো রঙা আর সেউজিয়া কাম করা আছে। এটো আসল তো এটো এখন চাব এনেকা 3000 হব পিওর টসর সিঙ্গল চাদর। ললে স্ক্রিনশট মারি 9394579300 নাম্বারত কন্টেক্ট করলে লব পাৰিব। আর এই চাদর কিখন বড় ধুনিয়া হয়, এখনো এনেকে গাড়ি দিয়া সিঙ্গল চাদর এনেকে আপনাদের পিঁধিব পাৰিব। যিকোনো মেখেলার লগতে পিঁধক ভাল লাগবে। এই চাক এই রেডত হয়, কালারটা কিন্তু এনেকে জাপত থাকার কারণে অল্প ডার্ক লাগিছে, এনেকা হব। এখন এখন পিঁধিলে ভাল লাগিব, যিকোনো মেখেলার লগতে পিঁধক ভাল লাগিব। 1350 rupees পড়ব। এখন চাও এখন এনেকা হব, 1350 rupees পড়ব গাড়ি দিয়া চাদর। এখনো এখন হয় এখন এখন 1350 rupees পড়ব। এই কালারটো আপনার মোবাইলে বেশি ডার্ক আহিছে, ইমান ডার্ক নহয় কিন্তু কালারটো এটো অলপ পাতল হয়। কালারটো আপনাদের দেখাতকে ব্লুটো বেশি ডার্ক আহিছে। এখন পিঙ্কত আছে চাব এনেকুৱা, এখন পিঙ্কত আহিছে এনেকুৱা। এটো 1350 rupees পড়িব। এখন চকলেটত আছে, এখন চকলেটত আছে এখন চাব এটো চকলেটত আছে। যিকোনো মেখেলার লগতে পিঁধক ধুনিয়া লাগিব, 1350 rupees পড়িব। এখন গ্রিনত আছে, এখন গ্রিনত আছে চাব 1350 rupees পড়িব। যিকোনো টসর বা পিওর মুগায় হোক বা পাটরে হোক মেখেলার লগত আপনাদের এখন এক্সট্রাকে পিঁধিলে ভাল লাগিব। আর ওয়াশেবল হয়, ধুলে একো নহব।
এখন এখনের এটো অরেঞ্জত আছে এটো লাইট, কিন্তু কালারটো বহুত ডার্কও নহয়, মোবাইলত দেখাতকে অলপ ডার্কে হয়। 1350 rupees পড়ব। এখন এই বস্তুটো এখন হোয়াইটত আছে, এখন চাব হোয়াইটত আছে, 1350 rupees পড়ব। এখন গ্রেট আছে, এখন গ্রেট আছে, তো চাব 1350 rupees পড়ব। এখন কিন্তু কালারটো গ্রে হয়। এখন ইয়েলোত আছে, এখন 1350 rupees পড়ব। পিঁধিলেও ভাল লাগিব, যিকোনো মেখেলার লগতে পিন্ধো ধুনিয়া লাগিব। এখন আগরটোতকৈ অকণমান এইটো কালারটো ডার্ক হয়, এখনো অরেঞ্জৰে। এই চাদৰবোৰ আচলতে আপোনালোকে যিকোনো মেখেলাৰ লগতে পিন্ধো বহুত ধুনীয়া লাগিব। যেতিয়া বিহু আহিছে, ৰঙাটোৱে মানে ৰঙাই এতিয়া বেছি এই কাপোৰযোৰ ৰেডত আছে, চাব এনেকুৱা হ'ব। আৰু এইটো গাত তেনেকৈ সূতাটো সৰু সৰুকৈ, সূতাটো বৰ ধুনীয়াকৈ কৰা আছে। এযোৰ কিন্তু মিচিং ডিজাইনৰ পদ্মিনী সূতা, মিচিঙে বোৱা কাপোৰে হয়। এযোৰ চাব আছে, এইটো এখন মেখেলা, তলৰ ডিজাইনটো এইটো চাব, বহুত সৰু সৰুকৈ ধুনীয়াকৈ কৰা আছে ৰেডত। এইকেইটা পাৰি, চাইড পাৰি, এইটো ব্লাউজ 3000 হ'ব। এযোৰো ধুনীয়াকৈ বোৱা, এযোৰো এইটো চাব এনেকৈ কৰা আছে। বুটাবোৰ বহুত আছে গাত, বহুত বুটা কৰা আছে, চাব। এযোৰো ৰেডতে হয়, অকণমান ডিজাইনটো বেলেগ, যিহেতু আপোনালোকক ৰেডটো এতিয়া বিহুত পিন্ধিবলৈ ভাল লাগে। এইটো মেখেলাখন, এইখন আৰু পিটা পাৰি, আৰু ব্লাউজটো চিম্পলতে, ব্লাউজো ধুনীয়াই আছে, দীঘল হাতৰ চিলাব পাৰিব। 3200 পৰিব। ল'লে স্ক্ৰীনশ্বট মাৰি 9394 এযোৰ ধুনীয়া হয়। আৰু যদি লাইভ চাই ভাল পায়, অকণমান লাইভটো শ্বেয়াৰ কৰি দিব। এযোৰ য়েল্ল'ত আছে, য়েল্ল'ও নহয়, ধুনীয়া হয় কালাৰটো, সৰু সৰুকৈ ধুনীয়াকৈ কৰা আছে। এখন মেখেলা, এইটো চাইড পাৰি আৰু ব্লাউজটো চিম্পলত, এই কালাৰটোও ধুনীয়া হয়। কিমান আছিলে, 2500 পৰিব এযোৰত। এযোৰো পদ্মিনী সূতা, ধুনীয়া ৱাচেবল কাপোৰ হয়। মাল্টিকাল থকা ৰেড পাৰি নুনি চাদৰ পাৰি, মাল্টিকালাৰ থকা নুনি চাদৰ নাই নহয়, নুনি চাদৰ মাল্টিকালাৰ থকা বুটা থকা নাই। এযোৰ আছে গ্ৰীণত, এযোৰ চাব, এই কাপোৰযোৰ ধুনীয়া হয়, গ্ৰীণত বহুত ধুনীয়াকৈ কৰা আছে। এখন চাদৰ, এইটো চাব, আৰু এখন মেখেলা, এখন মেখেলা, এইকেইটা চাইড পাৰি, ব্লাউজটো চিম্পলত আছে, 3000 হ'ব এযোৰ। ল'লে স্ক্ৰীনশ্বট মাৰি 9394579300 নাম্বাৰত কণ্টেক্ট কৰিলেই ল'ব পাৰিব। COD হ'ব, আপোনালোকে এক্সট্ৰা চাৰ্জ দিব লাগিব COD কাৰণে, COD হ'ব। কিন্তু কাপোৰ যিমান দামী হয়, COD চাৰ্জটো সিমান বেছি হয়। এযোৰ ল'ব পাৰে, এযোৰ চাওক, কটনৰ, পিয়'ৰ কটন মাষ্টাৰাইজৰ, গ্ৰীণ কাম কৰা আছে য়েল্ল'ত, চাব এনেকুৱা ধৰণৰ হয় চাদৰ। এখন মেখেলা,
এটা সাইড পারি ব্লাউজটা সিম্পলত আছে, 1850 rupees পড়ব, কটন হয়, মাসরাইজ কটন, এজোর লব পারে, এই কালারটা সুন্দর হয়, এজোর চাব, এটা চাব, এনেকা হয় কাপড়টা, বড় ডাক নহয়, বড় ধুনিয়াকে বোয়া, চাদর, আর এটু এখন মেখেলা, এইকেইটা সাইড পারি কিটাও ধুনিয়াকে দিয়া আছে, এইকেইটা সাইড পারি হয়, এইকেইটা চাব সাইড পারি হয়, 1850 rupees পড়ব। এযোৰ গ্ৰেট আছে, এযোৰ চাব, এইটো হোৱাইট কাম কৰা আছে আৰু গুণাৰ কাম কৰা আছে, হোৱাইট এইটো চাব আচলটো, এইটো এনেকৈ কৰা আছে আৰু এইটো আচলটো, এইটো আৰু বুটাবোৰ, এইবোৰ চাব সৰু সৰু বুটা, এই কালাৰটো বৰ ধুনীয়া ৰং আছে, এই ৰংটো মাৰ্জিত কালাৰ এটা, এখন মেখেলা 1850 rupees, কিছু কমফর্ট, এটা গরমত আপনাদের পিঁধিব পড়া সুন্দর কাপড়, এজোর গ্লুট আছে, এইটা সব এইটা কালার, এটা গুণা নাই, কমপ্লিট সুতার কাম, এই কাপড়জোর যিজোরে নল কিন্তু পিঁধিবলে গরমত বহুত বেশি ভাল পাব, কটন হয়, 1850 rupees পড়ব, আর এজোর হোয়াইটত দেখাই দিছো, আর লাইভ চাই ভাল পালে আপনাদের অকান শেয়ার করব, এজোর হোয়াইটত চাব, করা আছে বগা তেনেকে করা আছে, কাপড়জোর বড় ধুনিয়া হয়, মাসরাইজ কটন, সাইড পারি ব্লাউজটো সিম্পল, 1850 rupees, নুনি চাদর দেখাবলে কেছে, বাইদেউ ঘিচা কাপড় দেখুৱাওচোন, আছে ঘিচা মানে কেনেকুৱা চাব বুলি, ঘিচাটো সেইটো ঘিচা বুলি কয় এটা বেলেগ, সেইটো দেখুৱাচোন, যোন এইটো ঘিচা নহয় আচলতে, লিলেন সেইটো দেখুৱাই দিছোঁ, ৰ'ব এযোৰ এযোৰ দেখুৱাই দিছোঁ আৰু লাইভ সামৰিলোঁ, ঘিচাটো দিয়াচোন, ঘিচা বুলি নহয় লিলেনটো দিয়া, দিয়া ঘিচাযোৰ দিছা নেকি, এযোৰ লিলেন হয় আচলতে, এযোৰ ঘিচা বুলি এনেই কয়, এই কাপোৰযোৰ আচলতে লিলেন হয়, এযোৰ লিলেন হয়, এইটো চাব, এইযোৰ লিলেন হয়, পিন্ধিবলে কিন্তু কমফৰ্ট পাব আপোনালোকে গৰমত, এনেকুৱা লিলেন হয়, এখন চাৰ্টৰ, এখন খেলা, ইয়াত চাইড পাৰি নাথাকে আৰু ব্লাউজৰ পিচটো থাকে, ৰেডি কৰি পিন্ধিলে ভাল লাগে, 1850 rupees পৰিব, ইয়াৰ এইটো এযোৰো ধুনীয়া, এযোৰ আপোনাৰ কালাৰ এনেকৈ কৰা আছে, এযোৰ চাব, এনেকুৱা হয়, য়েল্ল' কাম কৰা আছে, এনেকুৱা এযোৰ, এনেকুৱা 1850 rupees, আৰু ঘিচা বুলি বেচা কাপোৰযোৰ এযোৰ হয়, কিন্তু এযোৰ ঘিচা নহয় আচলতে, এনেকৈ ঘিচাটো বহুত দাম হয়, ঘিচা চাদৰ আছে মোৰ ওচৰত, এইযোৰ এযোৰ ছেট চাব, এই ছেটযোৰ চলিয়ে আছে বহুত দিনৰ পৰা, এইটো 1050 হয়, এনেকুৱা এখন চাদৰ, এইটো 1050 হয়, এইটো এটা কালাৰ আছে ইয়াৰ, আৰু ইয়াৰ আৰু এটা এইটো কালাৰ আছে, এইটো কালাৰ আছে, এতিয়া মই লাইভ সামৰিছোঁ, কাইলৈ আহিম, আপোনালোকে চাব, কিবা থাকিলে হোৱাটছআপ কৰিব, দেখুৱাম, আৰু এতিয়া মই লাইভ সামৰিছোঁ, নমস্কাৰ।